হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি আৰম্ভ কৰিব লৈছোঁ অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা ওলাই অহা পিনাৰ্ডি পষ্টসমূহত, আৰু এই পষ্টসমূহ ইয়াৰ বাবে কি কোৱালিফিকেশ্যন হ'ব লাগিব তাৰে ওপৰত আজি কথা পাতিম। এইখনে হৈছে সেই অফিচিয়েল পেজৰ পৰা ডাউনলোড কৰা ইয়াৰ পিনাৰ্ডিৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, আৰু ইয়াৰ যিটো মানে অনলাইন প্ৰচেছ, মানে অনলাইন ষ্টাৰ্টিং হ'ব, সেইটো আপোনাৰ 27/1/2021, আৰু লগতে যিটো লাষ্ট ডেট আছে সেইটো আপোনাৰ 10/2/2021লৈকে লাষ্ট ডেট আছে। তো এতিয়া আমি আহিছোঁ যিটো পোষ্ট ওয়াইজ পোষ্ট হিচাপে, প্ৰথমে আছে গ্ৰেড 4 পোষ্ট পিয়ন কমিশনাৰেট এণ্ড পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আসাম হেডকোৱাৰ্টাৰত আপোনাৰ 27টা পোষ্ট লৈছে, য'ত নেকি আপোনাৰ পে স্কেল থাকিব 12,000 বা 52,000 টকাৰ ভিতৰত হ'ব, আৰু লগতে গ্ৰেড পে থাকিব 3,900 টকাকৈ, প্লাছ লগতে আদাৰ এলাউন্স মানে কিবা কিবি এটা থাকিব আৰু এজ পাৰ গভৰ্ণমেণ্ট ৰুলৰ মতে। আৰু সেই এই 27টা পদসমূহক কেনেকৈ ভাগ কৰি থোৱা আছে আৰু কিমানটা কেটাগৰি ক'ত ক'ত হ'ব ভাগ ভাগ কৰি থোৱা আছে আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। আৰু যদি আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডাউনলোড কৰিবলৈ হয় তেন্তে তাত ডেস্ক্ৰিপশ্যন বক্সত থকা লিংকটো ক্লিক কৰিব, এই এডভাৰ্টাইজমেণ্টখন আপোনালোকে ডাউনলোড কৰিব পাৰিব। ছেকেণ্ড পইণ্ট হৈছে গ্ৰেড 4 PRI, য'ত নেকি পোষ্ট হৈছে JP/AP/GP লেভেল অফিচাৰ্ছ আণ্ডাৰ কমিশনাৰেট এণ্ড PNRD, ইয়াতো আপোনাৰ 350টা পদ ওলাইছে আৰু পে স্কেলটো ঠিক সেই গ্ৰেড 4 হেডকোৱাৰ্টাৰ যিখিনি পে স্কেল দিছে সেই ইয়াতো একেই চেমেই দিব, 12,000 পৰা 52,000 ভিতৰত হ'ব, আৰু লগতে আপোনাৰ 39,000 মানে এটা পে'মেণ্ট দিব, গ্ৰেড পে দিব, আৰু লগতে আদাৰ এলাউন্স এজ পাৰ গভৰ্ণমেণ্ট ৰুলৰ মতে কিবা থাকিব আৰু। ঠিক এতিয়া এই 350টাক কোনকেইখন ডিষ্ট্ৰিক্টত কিমান কিমানটা আছে সেই ঠিক এনেকৈ ভাগ ভাগ কৰি থোৱা আছে, আপোনালোকে ভালদৰে চাই ল'ব। আৰু কেটাগৰি ডিষ্ট্ৰিক্ট ৱাইজত মানে কিমানটা কেটাগৰি কোন কোন পষ্টত আছে, কোন কোন কেটাগৰি কিমানটা পষ্ট লাগিব, সেই ঠিক তেনেদৰে ভাগ ভাগ কৰি থোৱা আছে, আপোনালোকে ঠিক তেনেদৰে সেইখন এডভাৰ্টাইজমেণ্টখন চাওঁতে ভালকৈ মন দি চাই ল'ব। এতিয়া আমি আহিছোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া, য'ত নেকি এলিজিবিলিটি ক্ৰাইটেৰিয়া কথা কৈছে যে আপোনালোকে এটা ভাৰতীয় নাগৰিকত্বৰ ভিতৰত থকা হ'ব লাগিব, আৰু আপুনি এমপ্লয়মেণ্ট এক্সটেনশ্যন নাম মানে ভৰ্তি কৰা হ'ব লাগিব। এতিয়া আমি নেক্সট পইণ্ট আহিছোঁ বয়সৰ সীমালৈ, বয়সৰ সীমা য'ত দিছে 18 পৰা 40 বছৰ ভিতৰত হ'ব লাগিব, যদি কেনেবাকৈ 40 বছৰ পাৰ হৈ গৈছে তেন্তে সেইসকলৰ SC আৰু ST আৰু ST শীৰ্ষ ক্ষেত্ৰত তেন্তে সেইসকলে 5 বছৰ ৰিলেক্স পাব, আৰু OBC আৰু MBC ক্ষেত্ৰত 3 বছৰ ৰিলেক্স পাব, আৰু ফিজিকেল হেণ্ডিকেপৰ ক্ষেত্ৰত 10 বছৰ ৰিলেক্স পাব। আৰু এই বয়সৰ সীমাটো আপোনালোকে আপোনাৰ নিজৰ ডেট অফ বাৰ্থৰ লগত 1 জানুৱাৰী 2021 লগত আপোনালোকে কৰি চাব লাগিব, যদি কেনেবাকৈ 40 বছৰ ভিতৰত হৈছে তেন্তে সেইসকলে ৰিলেক্স নাপায়, যদি কেনেবাকৈ ধৰি লওক 40 বছৰ পৰা পাৰ হৈ গ'ল তেন্তে সেইসকলে 40 বছৰৰ যিখন এজৰ যিখন ৰিলেক্স সেইখন আপোনালোকে পাব। আৰু ৰেজিষ্ট্ৰেশ্যন ইন এমপ্লয়মেণ্ট এক্সচেঞ্জ, ইয়াত আগতো মই ক'লোঁ যে ইয়াত আপোনালোকৰ নাম ভৰ্তি কৰা হ'ব লাগিব, মানে নামটো যিটো তাত ভৰ্তি থকা হ'ব লাগিব, আৰু যদি ভৰ্তি থকা নাই তেন্তে সেইসকলে এপ্লাই কৰিব অলৰেডি নোৱাৰিব, বা যদি কেনেবাকৈ এপ্লাই বা ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত যদি আপোনালোকে এপ্লাই কৰিবলৈ যায় তেতিয়া সেইসকলৰ ফৰ্মখন ছাবমিট নল'ব। তো এতিয়া আমি আহিছোঁ এডুকেশ্যন কোৱালিফিকেশ্যন, য'ত নেকি আপোনালোকে SSLC পাছ কৰা হ'লেও হ'ব কৈছে। হাউ টু এপ্লাই, আৰু যিটো ইয়াৰ এপ্লাই অনলাইন কৰা লিংক, সেইটো লিংক মোৰ ডেস্ক্ৰিপশ্যনত দি থোৱা আছে, তাত গৈ আপোনালোকে ক্লিক কৰি এপ্লাই অনলাইন কৰিব পাৰিব। আৰু পোনপ্ৰথমে যদি কিবা প্ৰব্লেম হয় তেন্তে সেইসকলে মোক কমেণ্ট কৰি জনাব, মই আপোনাক কমেণ্ট কৰি পাৰিব চেষ্টা কৰিম। তো এতিয়া আমি কিছুমান এটা কেনেকৈ মানে ফটো এখন যেতিয়া আপলোড কৰিব ডকুমেণ্টবিলাক, সেই ডকুমেণ্টবিলাক কিমানটো চাইজৰ ভিতৰত হ'ব লাগিব ইয়াত মেথিক মেনশ্যন কৰি থৈছে, আপোনালোকে ভালকৈ পঢ়ি ল'ব। পইণ্টৰ পাছত যিটো আছে যে পাছপৰ্ট চাইজ ফটোগ্ৰাফ, সেইটো আপোনালোকে ভালকৈ মন দি ল'ব, যে যেতিয়া আপোনালোকে ফটো আপলোড কৰিব তেতিয়া ফটো আপলোড কৰোঁতে কিছুমান এটা KB দিয়ে, সেই KBবিলাক কিমানটো ভিতৰত হ'ব লাগে সেইটো ইয়াত অলৰেডি মেনশ্যন কৰি থোৱা আছে, আপোনালোকে ভালদৰে পইণ্টকেইটা পঢ়ি ল'ব। এতিয়া আমি দিছোঁ চাইন আপ পইণ্টৰ পিছত যিখিনি দিছে যে এডমিট কাৰ্ড আপুনি কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব, ইয়াত দিছে এডমিট কাৰ্ড য'ত নেকি আপোনালোকৰ ডেট অফ বাৰ্থ মেনশ্যন কৰা হ'ব লাগিব। আৰু এটা কথা কওঁ যে যিখিনিয়ে 2015 চনত আপোনালোকৰ ধৰি লওক মেট্ৰিক পাছ কৰিছিলে সেইখিনিৰ পাছ চাৰ্টিফিকেটতহে আপোনাৰ ডেট অফ বাৰ্থটো মেনশ্যন কৰা আছে। তো ছেকেণ্ড পইণ্ট হৈছে যে কাষ্ট চাৰ্টিফিকেট, আপোনালোকৰ কি কাষ্ট হয় সেই কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে আপলোড কৰিব লাগিব। আৰু 3 নম্বৰটো হৈছে যে ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জৰ যিখন চাৰ্টিফিকেট বা কাৰ্ডখন আছে সেইখন আপোনালোকে তাত আপলোড কৰিব লাগিব। আৰু 4 নম্বৰটো যিখিনি আছে ফিজিকেল হেণ্ডিকেপৰ যিখিনি ধৰি লওক ল'ৰা ছোৱালী আছে সেইসকলে ফিজিকেল হেণ্ডিকেপৰ চাৰ্টিফিকেট আপলোড কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, আজি মোৰ এই ভিডিঅ'টো ইমানেই আছিলে, যদি মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰিব, আৰু এই ভিডিঅ'টো যাতে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰে। চ' ফ্ৰেণ্ডছ, আজিলৈ আহিছোঁ।